যোৰহাট বিশ্বৰাম বৰুৱা হলৰ প্ৰাংগণত 23 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে হেণ্ডিক্ৰাফ্টছ এক্সিবিশ্যন 2022। গতিকে আজি আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ হস্তশিল্পবিধ। যোৰহাট তৰাজানস্থিত এখন আগশাৰী গহনা প্ৰতিষ্ঠান সুঞ্জৰী জুৱেলাৰী, যত পোৱা যায় খাঁটি সোণৰূপৰ উন্নত মানদণ্ডৰ গহনা। গতিকে আজি আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ গহনাবিধ। যোৰহাটৰ শ্ৰীমন্ত সুন্দৰ সংগীত মহাবিদ্যালয়ত সত্ৰীয়া বাদন, গায়ন, নৃত্য, বৰগীত, চাৰুকলা ইত্যাদি বিভিন্ন বিষয়ৰ 7 বছৰীয়া পাঠ্যক্ৰমৰ নামভৰ্তি চলি আছে। 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব পাঠদানসমূহ। আসন সীমিত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 8181814602। যোৰহাট বিশ্বৰাম বৰুৱা হলৰ প্ৰাংগণত 23 মাৰ্চৰ পৰা অনুষ্ঠিত হৈছে হেণ্ডিক্ৰাফ্টছ এক্সিবিশ্যন 2022। গতিকে আজি আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ হস্তশিল্পবিধ। যোৰহাট তৰাজানস্থিত এখন আগশাৰী গহনা প্ৰতিষ্ঠান সুঞ্জৰী জুৱেলাৰী, যত পোৱা যায় খাঁটি সোণৰূপৰ উন্নত মানদণ্ডৰ গহনা। গতিকে আজি আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ গহনাবিধ। যোৰহাটৰ শ্ৰীমন্ত সুন্দৰ সংগীত মহাবিদ্যালয়ত সত্ৰীয়া বাদন, গায়ন, নৃত্য, বৰগীত, চাৰুকলা ইত্যাদি বিভিন্ন বিষয়ৰ 7 বছৰীয়া পাঠ্যক্ৰমৰ নামভৰ্তি চলি আছে। 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব পাঠদানসমূহ। আসন সীমিত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 8181814602 নম্বৰত। নৰ্থ ইষ্ট ভিউ, সত্যৰ পক্ষত নিৰ্ভীক যাত্ৰা।